এইফালে মই এটা তেজপাতো লৈছোঁ আৰু এইখিনি পিচি ল'লোঁ ধুনীয়াকৈ। এতিয়া মই কেৰাহী উঠাই দিছোঁ। এতিয়া ইয়াতে দিম মই তেলো আপোনালোকে বহুত দিব নালাগে, অকণমান দিলেই হ'ব, কাৰণ তেল খোৱাটো ইমান ভাল নহয় সেইকাৰণে। আৰু এতিয়া দিম ইয়াতে অকণমান মই পাঁচফোৰণ। আৰু এতিয়া ইয়াতে দিছোঁ তেজপাত, পিঁয়াজ, পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'লে ইয়াতে মই আদা নহৰু পেষ্টটো দি দিম। এইখিনি লৰাই দিছোঁ, জলকীয়া দি দিছোঁ। এইখিনি অকণমান ৰঙচুৱা হৈছে। এতিয়া ইয়াতে মই আদা নহৰু পেষ্টটো দি দিছোঁ। আৰু বেঙেনাখিনি মই এনেকুৱাকৈ কাটি লৈছোঁ। এতিয়া যিহেতু কঁঠালৰ চিজন, কঁঠালৰ গুটি মানুহৰ ঘৰত এভেইলেবল থাকে, তো এনেকুৱাকৈ কঁঠালৰ গুটিৰে যিকোনো বস্তু বনাই খাব পাৰি। আৰু মই সেইদিনা বনাইছিলোঁ ক'লা কচুৰে কঁঠালৰ গুটি, আৰু আজি বনাই আছোঁ মই বেঙেনা আৰু কঁঠালৰ গুটি। এতিয়া মই বেঙেনাখিনি ইয়াতে দি দিছোঁ। আপোনালোকেও এনেকুৱাকৈ বনাই খাব, নতুন নতুন পদ্ধতিৰে এনেকুৱাকৈ বনাই খাব লাগে, কেতিয়াবা ভাল লাগে খাই পেলাই। এনেকুৱাকৈ বনাই খাই চাবচোন এবাৰ, খাই চালেহে গম পাব কেনেকুৱা লাগে ন। এতিয়া মই কৈ থাকিলে আপোনালোকেনো কেনেকৈ গম পাব। আৰু মই গুটিকেইটা অকণমান এনেকুৱাকৈ ভাঙি ভাঙি লৈছোঁ। এয়া ভাঙি লৈছোঁ, মই নিজে নিজে সিজি যাব। এতিয়া ইয়াতে গুটিখিনিও দি দিলোঁ। এতিয়া অলপ টাইম এনেকৈ লৰাই পেলাই ইয়াতে মই এতিয়া হালধি আৰু নিমখ দি দিম। হালধিও বহুত নিদিব, অনুমান চাই দিব আৰু যিখিনি লাগে। এতিয়া হালধি দিছোঁ আৰু নিমখো সোৱাদ অনুযায়ী দিলেই হ'ল। নিমখ দি দিলোঁ। এতিয়া এইখিনি অকণমান ফ্ৰাই হ'ব ধৰিছে, আৰু ইয়াতে মই এতিয়া দিম 1 চামুচ মিক্স মছলা। আপোনালোকে অকল জিৰাৰ গুড়িও দিব পাৰে, মই ইয়াতে 1 চামুচ মিক্স মছলা দিছোঁ। আৰু এতিয়া ইয়াতে মই পানী দিম। এইখিনি এতিয়া মই দিম পানী। পানী অকণমান দিব, তেতিয়া কঁঠালৰ গুটিকেইটা সিজিবলৈ সহজ হ'ব। মই প্ৰায় এগিলাচ পানীয়ে দি দিলোঁ, আৰু ইয়াতে মই এতিয়া ঢাকনি লগাই দিম। এতিয়া ঢাকনি লগাই মই 10 মিনিট সময় ৰাখি দিম, তাৰপিছত ৰেডি হৈ যাব। এইখিনি এতিয়া ঢাকনি গুচাই দিছোঁ, আৰু ধুনীয়া গোন্ধ এটা ওলাইছে। এইখিনি মোটামুটি ৰেডি হৈছে, আৰু পানীখিনি নোহোৱা হ'লে চব্জি ৰেডি হৈ যাব। এইখিনি অকণমান গ্ৰেভি কৰি ৰাখিছোঁ, অকণমান মানে জোলটো ৰাখি দিছোঁ। আৰু এইফালে বাঢ়ি লৈছোঁ মই ভাত, আৰু এতিয়া ইয়াতে গেছটো নুমাই লৈ চব্জিটো ধুনীয়াকৈ দি দিম।
এয়া মোৰ ৰেডি হৈ গ'ল কঁঠালৰ গুটি আৰু বেঙেনাৰ চব্জি আৰু ভাত। আৰু এতিয়া মই খাম, আপোনালোকে চাব। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু কমেণ্টত জনাই দিব। আৰু আপোনালোকে খাই চাই মোক কমেণ্ট কৰি ক'লেও হ'ব, খাই চাব এনেকুৱাকৈ চব্জি এখন বনাই। আৰু আপোনালোকে ইচ্ছা কৰিলে মছলা দিব পাৰে বহুতখিনি, কিন্তু মই একো দিয়া নাই, চিম্পুলকৈ বনাইছোঁ। আৰু এইখিনিয়ে, যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো বাই বাই।